হাই ফ্রেন্ডস সকল, আপোনালোক সকলোকে স্বাগতম জানাইছো আজিৰ এই নতুন ইন্টারেস্টিং ভিডিওটোলৈ। আৰু ফ্রেন্ডস সকল, আজিৰ ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, ঠিক আছে ফ্রেন্ডস সকল? এই ভিডিওটোত মই আপোনালোকক এইটোই জনাম, সব এতিয়া আপুনি ঘৰৰ বাহিৰত আছে আৰু আপোনাৰ হঠাৎ দৰকাৰ পৰিছে এখন ডকুমেণ্টৰ, মাত্ৰ এক ঘণ্টা ডেৰ ঘণ্টাৰ ভিতৰত আপোনাৰ ডকুমেণ্টখন লাগে, তেনেহ'লে আপুনি কি কৰিব? আপুনি ঘৰত কল কৰি ক'ব যে এই ডকুমেণ্টখন দিয়ক, দিয়াৰ পিছত আপোনাৰ প্ৰব্লেমটো চল্ভ হ'ব, হয়নে নহয়? এনেকুৱা ধৰণৰ হ'ব। তো সেইকাৰণে মই আপোনালোকক আজি এইটো ভিডিঅ'ত এইটো জনাম, যদি আপোনাৰ হঠাৎ মোবাইলৰ যদি ৰেষ্ট মাৰি দিয়ে, আপোনাৰ মোবাইলত থকা ফটো ডকুমেণ্ট এই সকলোখিনি ডিলিট হৈ যায়, বা যদি চুৰি হৈ যায় মোবাইল চুৰি হোৱাৰ পিছত আপোনাৰ মোবাইলত থকা যিমানখিনি ডকুমেণ্ট ফটো আছে সেইখিনি আকৌ মানে ৰিটাৰ্ণ ঘূৰাই নাপাব। তো আপোনালোকে যদি এই ছেটিংটো যদি অন কৰি ৰাখে, তেনেহ'লে যদি কেতিয়াবা আপোনাৰ মোবাইলত থকা ফটো ডকুমেণ্টবিলাক চুৰি হৈ যায়, তেনেহ'লে এগেইন ৰিটাৰ্ণ পাই যাব। তো গতিকে মই আপোনালোকক জনাই দিম সেই ছেটিংটোতো কি কেনেকৈ কি কৰিব লাগে। তো জানিবলৈ আপোনালোকে ভিডিঅ'টো কতো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, আৰু যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰিব, আৰু চেনেলটোত নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আহক ফ্ৰেণ্ডসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডসকল, চাওক, সকলো মোবাইল কিনাৰ পিছত মোবাইলত এটা এক্সট্ৰা মানে এপছ থাকে, সেইটোৰ নাম হৈছে ড্ৰাইভ। এই যিটো আপোনালোকে দেখা পাইছে, এই ড্ৰাইভটো সকলো মোবাইলত থাকে, সেইটো আমি প্লে ষ্টোৰৰ পৰা মানে ইনষ্টল কৰিব নালাগে, ডাউনলোড কৰিব নালাগে, এইটো মানে মোবাইল লোৱাৰ পিছতে থাকে, হয়নে নহয়? চাওক, আপোনাৰ মোবাইলত সেই ড্ৰাইভটো আছে, ড্ৰাইভ এপছটো। এতিয়া মই আপোনালোকক জনাম মোবাইল স্ক্ৰীণত আপুনি সেই ড্ৰাইভটোত কেনেকৈ মানে ফটোবিলাক বা ডকুমেণ্ট সংগ্ৰহ কৰি থ'ব, কেনেকৈ কি কৰিব। তো মই মোবাইল স্ক্ৰীণত মই জনাই আছোঁ। তো আহক মোবাইল স্ক্ৰীণলৈ। আৰু এই সেইটো জনাৰ আগতে মই আপোনালোকে এইটো জনাব বিচাৰিছোঁ, আপোনাৰ মাত্ৰ ইমেইলৰ দৰকাৰ হ'ব আৰু ইমেইলৰ পাছৱৰ্ডটো দৰকাৰ হ'ব। যদি আপুনি ইমেইল আছে আৰু ইমেইলৰ পাছৱৰ্ড জানে, তেনেহ'লে আপুনি সেইটো কৰি থওক। আৰু যদি আপুনি মানে ফটো ডকুমেণ্ট বা মোবাইল চুৰি হৈ যায় তথাপিও আপুনি পাই থাকিব, মানে ইণ্টাৰনেট যিমান দিন আছে সিমান দিনে আপুনি আপোনাৰ ডকুমেণ্ট আৰু ফটো যদি এই ড্ৰাইভ সোমাই ৰাখে, তেনেহ'লে আপুনি পাই থাকিব। সকল, মই আহিছোঁ মোৰ মোবাইল স্ক্ৰীণত, আৰু আপোনাৰ মোবাইলত চাওক এই ড্ৰাইভ মানে এপছটো আছে ইনষ্টল কৰা, এইটো মোবাইল লোৱাৰ পিছতেই থাকে মোবাইলত, এইটো প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰিব নালাগে। যদিও নাথাকে তথাপিও আপুনি ডাউনলোড কৰি ল'ব, ঠিক আছে? এইটো 99% সকলোৰ মোবাইলত মানে ডাউনলোড কৰি থোৱা আছে। তো ঠিক আছে, মই এইটো অ'পেন কৰিছোঁ। আপোনালোকে এই ড্ৰাইভ গুগল ড্ৰাইভ যিটো হয় এইটো অ'পেন কৰিব এপছটো। এই এপছটো অ'পেন কৰাৰ পিছত চাওক এই লেফ্ট ছাইডত ক্লিক কৰিব। লেফ্ট ছাইডত ক্লিক কৰাৰ পিছত একদম শেষত তলত দিয়া আছে ষ্টৰেজ, ষ্টৰেজত ক্লিক কৰিব, ঠিক আছে? ষ্টৰেজত ক্লিক কৰাৰ পিছত এনেকৈ নেটৱৰ্ক কানেক্টিং হৈ লোডিং হ'ব। তাত দিয়া আছে তলত চাওক 0 GB অফ 15 GB 0% ইউজ। মই এতিয়ালৈকে কোনো পাৰ্চেণ্ট মানে 1%ও ইউজ কৰা নাই। আপোনালোকে তাত 15 GB মানে 15 GB ইউজ কৰিব পাৰিব। তাত আপুনি হয় ফটো থওক বা ডকুমেণ্ট যিকোনো বস্তু আপুনি থ'ব পাৰিব স্ক্ৰীনিং কৰি, এইটো ইমেইলত থাকিব। আপুনি যদি নতুন মোবাইল লয়, লোৱাৰ পিছত যদি সেই মোবাইলত যদি ইমেইলটো মানে অন কৰে তথাপি আপুনি পাই যাব। সেইকাৰণে মই আপোনালোকক এইটো কৈছোঁ, যদি আপোনাৰ মোবাইল চুৰি হৈ যায়, ক'ৰবাত হেৰুৱাই গৈছে, তেনেহ'লে আপোনাৰ যদি ইমেইল আৰু ইমেইলৰ পাছৱৰ্ডটো জানে, বেলেগ এটা মোবাইলত যদি এই ইমেইলটো লগিন কৰে, তাৰপিছত আপুনি পাই যাব। তো আহক এতিয়া আপোনালোকে কেনেকৈ ফটো বা ডকুমেণ্ট ডাউনলোড কৰিব, আপলোড কৰি থ'ব, মই এটা এক্সাম্পল হিচাপত দেখুৱাই দিম কেনেকৈ কি কৰা হয়। চাওক তলত দিয়া আছে প্লাছ আইকন, এই যিটো আপোনালোকে দেখা পাইছে, ইয়াত আপোনালোকে ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত তলত দিয়া আছে চাওক আপলোড, আপোনালোকে ইয়াত আপলোড কৰিব। ইয়াত স্ক্ৰীনিং, স্ক্ৰীনিং কৰি ফটো বা ডকুমেণ্ট আপলোড কৰিব পাৰিব। ইয়াত বহুকেইটা অপশ্যন দিয়া আছে, ফল্ডাৰো আছে। মই এতিয়া ফটো এখন আপলোড কৰিম, তাত মই আপলোডত ক্লিক কৰিছোঁ। আপলোডত ক্লিক কৰাৰ পিছত ইয়াত এনেকৈ আহিছে মানে বহুকেইটা অপশ্যন আহিছে। তাত মোৰ ফটোত গৈছোঁ, যিটো ফটো লগোৱাই আছে তাত গৈছোঁ। তাত গৈ পেলাই মোৰ লগটো মাৰিলোঁ, ঠিক আছে? ইয়াৰ পিছত মই এই ফটো ক্লিক কৰিছোঁ। ফটো ক্লিক কৰাৰ পিছত এনেকৈ লোডিং হয় ইয়াত হ'ব। চাওক এই ওপৰতো ইয়াত দেখুৱাই আছে ৱেইটিং ফৰ ৱাইফাই, এনেকৈ দেখুৱাব। আপুনি কি কৰিব, আপোনাৰ মোবাইলৰ ডাটাটো অন কৰিব, ঠিক আছে? ডাটাটো অন কৰাৰ পিছত ইয়াত দিয়া আছে এই যিটো মানে ডাউনলোড আইকন, ইয়াত ক্লিক কৰাৰ পিছত এনেকৈ লোডিং হ'ব, মানে ৱেইটিং ফৰ আপলোডেড। এতিয়া এই ড্ৰাইভ যিটো এপছ হয় সেই এপছটোত আপলোড হৈ আছে, ঠিক আছে ফ্ৰেণ্ডসকল? আপোনালোকে এনেকৈ আপলোড কৰিব। আপলোড কৰাৰ পিছত অলপ সময়ৰ পিছত এইখন আপলোড হৈ যাব। চাওক এইখন লগে লগে আপলোড হৈ গ'ল, ইয়াত দেখা পাইছে। এতিয়া যদি
মই চাব বিচাৰোঁ কি ফটো তাত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত এনেকৈ আহি যাব। তো নিশ্চয় আপোনালোকে দেখা পাইছে একো মানে নষ্ট হোৱা নাই, যেনেকৈ মই আপলোড কৰিছোঁ এনেকৈ আছে। তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজিব পাৰিছে আজিৰ এই ভিডিঅ'টো। আৰু ফ্ৰেণ্ডছসকল, মই আপোনালোকক এটাই ৰিকুৱেষ্ট কৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, আৰু এই চেনেলত নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি মোক সদায় প্ৰেৰণা দি